আরে খরধর করা, নমস্কার খরমা। নমস্কার। এই নিজকে কিয় আপুনি ইমান শুনিছে? মই এজন আপুনিয়ে 40 বছৰৰ পিছত পেনশন ভাত দিয়ক, পেনশন নিশ্চিত কৰক। চৰকাৰৰ এখন যোজনা আছে, অটল পেনশন যোজনা। তাত 18 বছৰ বয়সৰ পৰা মাহিলী যদি আপুনি 200 টকাকৈ জমা কৰি যায়, তেন্তে 60 বছৰৰ পিছৰ পৰা প্ৰতি মাহে আপুনি 5000 টকাৰ পেনশ্যন পাব। বেছিকৈ জানিব বিচাৰে যদি আপোনাৰ বেংকৰ শাখালৈ যাওক বা কোনো বেংক মিত্ৰক লগ ধৰক, তেওঁ বুজাই দিব।